জেলৰ ভিতৰত থাকি খুব আলু পুৰি খাই যেন জামিন লবলৈ বিচাৰিছে অৰবিন্দ কেজৰিৱালে। দিল্লীৰ মুখ্যমন্ত্ৰী গৰাকীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগ আন কোনো নহয় উত্থাপন কৰিছে এনফোর্সমেন্ট ডিৰেক্টৰেটে। এনফোর্সমেন্ট ডিৰেক্টৰেটৰ যি অভিযোগ যে মধুমেহ ৰোগত আক্ৰান্ত অৰবিন্দ কেজৰিৱালে জেলত থাকি তিহাৰ জেলত যিহেতু বৰ্তমান আছে জেলত থকা সময়ছোৱাত খুব বেছিকৈ আলু পুৰি খাইছে লগতে আম খাইছে মিঠাই খাইছে যি মধুমেহৰ ক্ষেত্ৰত বিপদজনক হ'ব পাৰে আৰু ইডিৰ যি যুক্তি এনফোর্সমেন্ট ডিৰেক্টৰেটৰ যুক্তি যে অৰবিন্দ কেজৰিৱালে এইবোৰ খাদ্য খাই জেলত থাকি নিজৰ চুগাৰ লেভেল বঢ়াই লৈ তাৰ পিছতে মেডিকেল গ্ৰাউণ্ডত জামিন লবলৈ খুজিছে। আদালতক এই যুক্তি দেখুৱাইছে ইডিয়ে। স্বাভাৱিকতে এনফোর্সমেন্ট ডিৰেক্টৰেটৰ এই ভাষ্যৰ পিছতে নতুন চৰ্চা আৰম্ভ হৈছে। অৰবিন্দ কেজৰিৱাল বৰ্তমান তিহাৰ জেলত কাৰাৰুদ্ধ হৈ আছে। দিল্লীৰ আবকাৰী নীতি কেলেংকাৰী অভিযুক্ত অৰবিন্দ কেজৰিৱাল বৰ্তমান যিহেতু জেলত আছে এনফোর্সমেন্ট ডিৰেক্টৰেটে আগতেই কৈছে যে পুনৰবাৰ ইডিয়ে নিজৰ জিম্মা বিচাৰিব পাৰে অধিক সোধা পোছাৰ বাবে যিহেতু তেনেকুৱা এটা পদ্ধতি আছে। অৰবিন্দ কেজৰিৱালক ইয়াৰ পিছতো সোধা পোছা ইডিয়ে কৰিব পাৰিব বুলি বা পাৰে বুলি আদালতক এবাৰ জনাইছে এনফোর্সমেন্ট ডিৰেক্টৰেটে। কিন্তু এইবাৰ ইডিৰ নতুন এই যুক্তি অৰবিন্দ কেজৰিৱালে আদালতত এখন আৰ্জি দিছিল, এক আবেদন কৰিছিলে যে তেওঁ ৰেগুলাৰ হেলথ চেকআপ হ'ব লাগে, যে তেওঁৰ স্বাস্থ্য পৰীক্ষা নিয়মিতভাৱে হ'ব লাগে আৰু ইয়াৰ পিছতে ইডিয়ে এই যুক্তি দৰ্শাইছে কোৰ্টত। ইডিৰ স্পষ্ট কথা যে ডায়েবেটিক অৰ্থাৎ টাইপ টু ডায়েবেটিছত মধুমেহ ৰোগত আক্ৰান্ত হৈ থকা অৰবিন্দ কেজৰিৱালে জেলৰ ভিতৰত থাকি আলু পুৰি খাইছে। কেৱল আলু পুৰিয়েই নহয়, জেলৰ ভিতৰত থাকি আম খাইছে, আম অৰ্থাৎ য'ত চুগাৰ কণ্টেণ্ট বহুখিনি বেছি থাকে। একেধৰণে অৰবিন্দ কেজৰিৱালে মিঠাই আদিও খুব খাইছে বুলি ইডিয়ে কৈছে। বিশেষ আদালতত কেজৰিৱালৰ এইখিনি কথা এনফোর্সমেন্ট ডিৰেক্টৰেটে জনাইছে। ইয়াৰ পিছতে বিশেষ আদালতে নিৰ্দেশনা দিছে তিহাৰ জেল কৰ্তৃপক্ষক যে অৰবিন্দ কেজৰিৱালৰ ডায়েট চাৰ্ট সম্পৰ্কে এক প্ৰতিবেদন প্ৰস্তুত কৰি জমা দিয়ক। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আচলতে আদালতক যি আবেদন জনাইছিল যে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে তেওঁক এটা সুবিধা দিয়া হওক যাতে তেওঁ নিজৰ চিকিৎসকগৰাকীৰ সৈতে কথোপকথন কৰিব পাৰে, কিয়নো তেওঁৰ যি দেহৰ চুগাৰ লেভেল সেয়া ফ্লাকচুৱেট কৰি আছে, তাৰতম্য ঘটি আছে আৰু তাৰ বাবে তেওঁ এই সুবিধাটো বিচাৰিছে। আৰু এনফোর্সমেন্ট ডিৰেক্টৰেটৰ এই আলু পুৰি আৰু মিঠাই অধিক কেজৰিৱালে খাই নিজৰ ডায়েবেটিছ বঢ়াই লৈ মধুমেহ বঢ়াই লৈ মেডিকেল গ্ৰাউণ্ডত জামিন ল'বলৈ বিচৰা এই যি যুক্তি এনফোর্সমেন্ট ডিৰেক্টৰেটৰ, ইয়াৰ পিছতে অৰবিন্দ কেজৰিৱালৰ অধিবক্তাগৰাকীয়ে কৰিছে মন্তব্য যে তেনে একো নহয়। অৰবিন্দ কেজৰিৱালৰ অধিবক্তা বিবেক জৈনে মন্তব্য কৰিছে যে এয়া এটা ইছ্যু কৰা হৈছে ইডিৰ ফালৰ পৰা যাতে ঘৰত তৈয়াৰ কৰা খাদ্য কেজৰিৱালৰ বাবে আনিব পৰা নাযায় বা তাত এটা বাধা আহে। আৰু আনহাতে যদি কেজৰিৱালৰ স্বাস্থ্যৰ কথা কোৱা হয় তেনেহ'লে চিকিৎসকে যি পৰামৰ্শ দিছে সেই অনুসৰিয়ে কেজৰিৱালে খোৱা বোৱা কৰি আছে বুলি অধিবক্তাগৰাকীয়ে তেওঁ জনাইছে। যিহেতু আদালতে তিহাৰ জেল কৰ্তৃপক্ষক শুকুৰবাৰৰ ভিতৰত এটা ৰিপৰ্ট দাখিল কৰিবলৈ কৈছে, পৰৱৰ্তী সময়খিনিত লক্ষণীয় হ'ব আচলতে বিষয়খিনি কেনেকৈ আগবাঢ়ে। কিন্তু এই বিষয়টোক লৈ যে ইডিৰ যি অভিযোগ অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে যে আলু পুৰি লগতে মিঠাই আম আদি বেছি চুগাৰ থকা কণ্টেণ্টবোৰ খাই বেছি চুগাৰ কণ্টেণ্টৰ খাদ্যবোৰ খাই অৰবিন্দ কেজৰিৱালে নিজৰ মধুমেহ বঢ়াই ল'বলৈ বিচাৰিছে ইডিৰ এই অভিযোগৰ পিছতে কিন্তু ব্যাপক চৰ্চা আৰম্ভ হৈছে।